APSCৰ আণ্ডাৰত এটা নতুন ৰিক্ৰুইটমেণ্ট আহিছে। নেম অফ দ্য পোষ্ট ইনস্পেক্টৰ অফ ফেক্টৰিজ এছাম আণ্ডাৰ লেবাৰ ৱেলফেয়াৰ ডিপাৰ্টমেণ্ট। টোটেল নাম্বাৰ অফ পোষ্ট 5। ইয়াতে কেটেগৰী ৱাইজ ভেকেঞ্চিবিলাক দিয়া হৈছে। অপেন কেটেগৰীৰ কাৰণে আছে 3টা, তাৰে এটা ওমেনৰ কাৰণে ৰিজাৰ্ভ। ইয়াৰ পিছতে OBC বা MOBCৰ কাৰণে এটা আছে আৰু ইকনমিকেলি উইকাৰ ছেকশ্যনৰ কাৰণে এটা। টোটেল 5 পোষ্ট, এটা ওমেনৰ কাৰণে ৰিজাৰ্ভ। নেক্সট পে স্কেলটো দিয়া হৈছে ইয়াতে। পে স্কেলটো হৈছে 30,000 to 1,10,000। গ্ৰেড পে থাকিব 12,700। নেক্সট এডুকেশ্যনেল কোৱালিফিকেশ্যন ডিগ্ৰী ইন এনি ব্ৰাঞ্চ অফ ইঞ্জিনিয়াৰিং অৰ টেকনলজি, প্ৰিফাৰেবলি মেকানিকেল, কেমিকেল অৰ ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং। আপলোড চেল্ফ এটাষ্টেড ভেলিড ছাপৰ্টিং ডকুমেণ্টছ। নেক্সট এক্সপিৰিয়েঞ্চ দিয়া হৈছে প্ৰেক্টিকেল এক্সপিৰিয়েঞ্চ অফ 2 years ইন ৱৰ্কশ্বপ অৰ মেনুফেকচাৰিং কনচাৰ্ণ অফ গুড ষ্টেণ্ডিং। এজ লিমিট 23 yearsৰ পৰা 38 yearsৰ ভিতৰত হ'ব লাগিব 1 January 2021। আৰু ST/SCৰ কাৰণে 5 years ৰিলেক্সেশ্যন থাকিব, OBCৰ কাৰণে 3 years, তেনেকুৱা ধৰণৰ। নেক্সট এপ্লিকেশ্যনটো আপোনালোকে অনলাইন কৰিব লাগিব 20 December 2021ৰ পৰা 20 January 2022ৰ ভিতৰত। ইয়াতে এপ্লিকেশ্যন ফিখিনি দিয়া হৈছে। জেনেৰেল কেটেগৰী আৰু EWSৰ কাৰণে 25.4। নেক্সট OBC, MOBC, ST/SC আৰু OBCৰ কাৰণে 185.4 rupees, BPLৰ কাৰণে 35.4 rupees, নেক্সট PWBDৰ কাৰণে 35.4 rupees। এইখিনি ফি পে' কৰিব লাগিব। আপোনালোকে অনলাইন এপ্লাই কৰিব লাগিব। তাৰ কাৰণে এইটো ৱেবছাইটত যাব আৰু গৈ অনলাইন এপ্লাইটো কৰিব লাগিব। ৰেজিষ্টাৰ হিয়াৰ বুলি পাব তাত। ঠিক আছে, আপোনালোকে এপ্লাই কৰক। ধন্যবাদ।